কার্বি লোক সংস্কৃতির গবেষণার বাবে গবেষক ডক্টর ধৰম সিং তেরণ দেবলৈ আন্তঃরাষ্ট্রীয় স্বীকৃতি প্রদান। ওঠৰশ আঠাশী চনতে স্থাপিত হোৱা দ্য আমেরিকান ফকলোর সচাইটি চমুকৈ AFS বিশ্বৰ বিভিন্ন প্ৰান্তত লোক সংস্কৃতিৰ গৱেষণা চৰ্চা সংৰক্ষণ আৰু বিকাশৰ বাবে কাম কৰি থকা সংস্থা তথা গৱেষকসকলক উৎসাহিত কৰাৰ বাবে আমেৰিকাৰ এগৰাকী স্বনামধন্য লোক সংস্কৃতিৰ গৱেষক ডক্টৰ জেৰেল এল ডেভিছৰ সোঁৱৰণিত চলিত বৰ্ষৰ পৰা প্ৰদান কৰিব ওলোৱা জেৰেল এল ডেভিছ প্ৰজেক্ট পেডৱে এৱাৰ্ডৰ বাবে কাৰ্বি লোক সংস্কৃতিৰ বিশিষ্ট গৱেষক ডক্টৰ ধৰম সিং তেৰণ মনোনীত হোৱা খবৰটো নিশ্চিতভাৱেই সেউজীয়া কাৰ্বি আংলঙৰ সকলোৰে বাবে এক আনন্দদায়ক বাৰ্তা। উল্লেখ্য যে এই বঁটাৰ বাবে ডক্টৰ ধৰম সিং তেৰণৰ লগতে চিকাগো, নিউয়ৰ্ক, মেৰিলেণ্ড, পিয়েৰ্টো ৰিকো আৰু লাইবেৰিয়াৰ মুঠ 8গৰাকীৰ গৱেষক মনোনীত হৈছে। ইতিমধ্যে কাৰ্বি লোক সংস্কৃতিৰ সম্পৰ্কীয় কেইবাখনো গ্ৰন্থ সম্পাদনা আৰু প্ৰণয়নৰ সৈতে জড়িত ডক্টৰ ধৰম সিং তেৰণদেৱ চেণ্টাৰ ফৰ কাৰ্বি ষ্টাডিছৰ প্ৰতিষ্ঠাপক আৰু সঞ্চালক। দ্য আমেৰিকান ফকলোৰ ছচাইটিৰ এই বঁটা তথা অনুদানে আনুষ্ঠানিকভাৱে তেওঁৰ গৱেষণামূলক কাম কাজ এক আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি প্ৰদান কৰিলে। উল্লেখ্য যে তেওঁৰ গৱেষণামূলক কাম কাজৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ে তেওঁক সন্মানজনক ডক্টৰেট ডিগ্ৰী প্ৰদান কৰা হৈছে। মনোজ সিংটি, লোকেলিটিন, অসম।